ব্যস্ততা বাঢ়িছে এতিয়া অসমবাসী ৰাইজৰ। নহ'বনো কিয়, হেঁপাহৰ ভোগালী বিহুলৈ যে মাজত আছে মাথো কেইটামান দিন। ভোগালীক লৈ ব্যাপক উৎসাহ ৰাইজৰ। পথাৰত ভেলাঘৰ, মেজি নিৰ্মাণ কৰা ব্যস্ত হৈ পৰিছে সকলো। ভোগালী জলপান আৰু টাই মিটৰো মহা আয়োজন। ভোগালীৰ জলপান, ভোগালীৰ ভেলাঘৰ, এই মহা আয়োজনলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ব্যাপক সঁহাৰি। আমালৈ প্ৰেৰণ কৰিছে এটাৰ পাছত আন এটা আটক ধুনীয়া ভেলাঘৰৰ দৃশ্য। চাওঁ আহক আমালৈ প্ৰেৰণ কৰা এই ভেলাঘৰৰ দৃশ্যসমূহ। এয়া ৰহাৰ আমনিশালৰ দৃশ্য। ভগৱান সেনাপতি নামৰ এজন লোকে এইদৰে নিৰ্মাণ কৰি উলিয়াইছে কৰোণা ভাইৰাছ আৰু কৰোণা ভেকচিনৰ আৰ্হিত এটা আটক ধুনীয়া ভেলাঘৰ। ভোগালী বিহুৰ উপলক্ষে বিশেষকৈ কৰোণা ভেকচিনৰ ওপৰত দুই পালি ভেকচিন আমি ৰাইজক সজাগতাৰ কাৰণে মই এবাৰ বিশেষভাৱে কৰোণাৰ প্ৰতিকৃতি ওপৰত ভেলাঘৰ নিৰ্মাণ কৰা হৈছে। বিশেষকৈ চাফাইকৰ্মী, নাৰ্ছ, ডক্টৰ, পুলিচ প্ৰশাসনৰ যিটো প্ৰচেষ্টা, চৰকাৰৰ যিটো প্ৰচেষ্টা, গতিকে সেই প্ৰচেষ্টাটোকে বিশেষকৈ ৰাইজ দুই পালি ভেকচিন কাৰণে সজাগতাৰ কাৰণে এইবছৰ মানে এই প্ৰতীকীৰ ওপৰত বস্তুটো দেখুৱাব চেষ্টা কৰিছোঁ আৰু প্ৰায় 70% কাম হৈছে আৰু 30-40% আৰু বাকী আছে আৰু দুই এদিনতে হয়তো সম্পূৰ্ণ তাৰ ৰূপটো ওলাই পৰিব। যোৱা বছৰ আছিলে কৰোণা, তাৰ আগৰ বছৰ আছিলে প্ৰকৃতি সুৰক্ষা, যোৱাবাৰ কৰোণা আছিলে। কৰোণাত মানে কি পৃথিৱীখনক বচাব চেষ্টা কৰিছিলে কেইজনমান মানুহে আৰু এইবছৰ হ'ল মানে কি বিশেষ ভেকচিনৰ ওপৰত দিয়া হৈছে। চৰকাৰে যিহেতু পোহৰৰ বা স্বাস্থ্য বিভাগে যিটো চেষ্টা কৰি আছে ভেকচিনক, ভেকচিনটো দুই পালি ল'ব লাগিব প্ৰতিজন ব্যক্তিয়ে, গতিকে ঠিক তেনেকুৱা ওপৰতে এবাৰ লোৱা হৈছে। কাৰণ ভেকচিনটো অত্যন্ত প্ৰয়োজন, কাৰণ এতিয়া অমিক্ৰণৰ প্ৰভাৱ পৰিছে গোটেই দেশতে বা পৃথিৱীতে, গতিকে গোটেইখিনি যাতে সকলো ৰাইজ সুৰক্ষিত থাকক তেনেকুৱা এটা মানে এটা বাৰ্তা দিবৰ কাৰণে চেষ্টা কৰিছোঁ। এই দৃশ্য বঙাইগাঁৱৰ জেলেকাজাৰৰ দশিমা পাৰৰ ডুবাইৰ সু উচ্চ ব্ৰুজ খালিফা টাৱাৰৰ আৰ্হিত এইদৰে নিৰ্মাণ কৰি উলিয়াইছে এটা আটক ধুনীয়া ভেলাঘৰ। ব্ৰুজ খালিফা বনাই আছোঁ, এই যিটো কলকাতাত দুৰ্গা পূজাৰ মণ্ডপ বনাইছে না, এতিয়াকে মই ভাবি কিনে এইটো ব্ৰুজ খালিফা আমি জেলগাজাৰ দশিমা পাৰাত নিৰ্মাণ কৰি আছোঁ। মেজি এইটো একমাহমান হ'ল, 1 তাৰিখৰ পৰা ডিচেম্বৰৰ পৰা বনাই আছোঁ, এতিয়ালৈকে কমপ্লিট হোৱা নাই। এইটো খৰচা বাজেট 10-15 হাজাৰ টকামান গ'ল, 10-15 জন মানুহে কৰি আছোঁ এইটো। এই মেজি ঘৰটোৰ কাৰণে আমি কাম কৰিবৰ কাৰণে সকলোৱে মিলি কাম কৰি আছোঁ আৰু ময়ো ডিউটিৰ পৰা আহি ইয়াতে সোমাইছোঁ, মানে মাজে এনেকৈ মানে সময় পালে সোমাইয়ে যাওঁ আৰু আমি এই ল'ৰা ছোৱালীবিলাক যে আছে সকলোৱে মিলি ইয়াত মানে লাগি ভাগি দিয়ে। আমিও মানে যিখিনি টাইম পাওঁ সেইখিনি টাইমতে আমি মানে সকলোৱে আহি মানে সহায় কৰি দিওঁ এই ল'ৰা ছোৱালীবিলাকক। আমি আজি সকলোৱে মানে পথাৰত নৰা কাটি একেলগে নাচ গান কৰি চবেই একেলগে নৰা কাটিছোঁ, মানে বহুত ভাল লাগিছে আমাৰ আৰু নাচি মানে বিহু গান গাই সকলোৱে ভাল লাগিছে বহুত। নৰা কাটি সকলোৱে ছোৱালীবিলাকে নাচিছে ফূৰ্তি কৰিছে, আমিও নৰা কাটিছোঁ, সকলোৱে মিলিজুলি নৰা কাটি মেজি ঘৰটো সজাইছোঁ। মুঠৰ ওপৰত ৰাজ্যত এতিয়া এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। ভোগালী জলপান আৰু টাইমেটৰ এই বিশাল আয়োজন, ভোগালীৰ জলপান আৰু ভোগালী ভেলাঘৰত আপুনি হ'ব পাৰে অংশীদাৰ। আমালৈ প্ৰেৰণ কৰক আপোনাৰ অঞ্চলত নিৰ্মাণ কৰা ভেলাঘৰৰ দৃশ্য আৰু শ্ৰেষ্ঠ ভেলাঘৰক ভোগালী জলপান আৰু টাইমেটৰ দ্বাৰা কৰা হ'ব পুৰস্কৃত। ভোগালীৰ আনন্দ এইবাৰ ভোগালী জলপান আৰু টাইমেটৰ সৈতে। ভোগালী জলপানৰ সূজনত ভোগালীৰ ভেলাঘৰ।
আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইমেটৰ সাংবাদিক, আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ। আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইমেটৰ ভোগালীৰ ভেলাঘৰত। শ্ৰেষ্ঠ ভেলাঘৰ বাছনি কৰি পুৰস্কৃত কৰা হ'ব। অংশ লওক ভোগালী জলপান ভোগালী ভেলাঘৰত।